welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি কি ডিসকাস কৰিবলৈ গৈ আছো আমি এনেকুৱা কিছুমান ভেক্টৰছৰ বিষয়ে জানিবলৈ গৈ আছো যোনবিলাক ভেক্টৰছ আমি এক্সটেন্সিভলি প্লান্টস আৰু এনিমেলছত ইউজ কৰো আমি ব্যাকটেৰিয়াটো জানো বেলেগ বেলেগ ভেক্টৰছ ইউজ কৰো প্লাজমিড ইউজ কৰো ব্যাকটেৰিওফেজ ইউজ কৰো হয়নে বেলেগ বেলেগ আৰ্টিফিশিয়াল প্লাজমিডছ বিলাক ইউজ কৰো বাট প্লান্টস আৰু এনিমেলছত যেতিয়া আমি জিন ক্লোনিং কৰিম তেতিয়া আমি এক্সক্লুসিভলি কিছুমান প্লাজমিডৰ কথা জানিব লাগিব প্লান্টছৰ বিষয় যদি আমি প্ৰথমতে চাও for example if we first discuss about plants to plantot eta important plasmid ami use koru jak neki ko ami Ti Plasmid ba tumor inducing plasmid Ti Plasmid full form tumor inducing plasmid শব্দটোতে অৰ্থটো লুকাই আছে যে এই প্লাজমিডটো কি কৰিব পাৰে প্লান্টত টিউমাৰ বনাব পাৰে প্লান্টত টিউমাৰ বনাব পাৰে আৰু যাক নেকি আমি গল ডিজিজ বুলিও কওঁ ফৰ এক্সাম্পল মই তোমালোকক ইজি হ'বলৈ মই ডিসকাশনটো এনেকৈ আঁকি পেলাই বুজাই দিওঁ যে ফৰ এক্সাম্পল দিস ইজ এ প্লান্ট ওকে আৰু এই প্লান্টৰ যোনবিলাক ৰুটছ আছে এই ৰুটছবিলাকে কি কৰে কিছুমান নেচাৰেলি কি হৈ থাকে চোৱা কিছুমান এই ৰুটছবিলাকত কি হয় কিছুমান কেমিক্যাল থাকে যোনবিলাক কেমিক্যালছে নেকি কিছুমান ব্যাকটেৰিয়া এট্ৰেক্ট কৰিব পাৰে এই ব্যাকটেৰিয়া বিলাকৰ নাম কি এই ব্যাকটেৰিয়া বিলাকক হল Agrobacterium tumifaciens এই ব্যাকটেৰিয়া বিলাকৰ নাম কি Agrobacterium tumifaciens এইবিলাক হল সয়লত পোৱা কিছুমান গ্ৰাম নিগেটিভ ব্যাকটেৰিয়া সয়লত কিছুমান গ্ৰাম নিগেটিভ ব্যাকটেৰিয়া থাকে সয়লত হয়নে সো কি হয় এই ব্যাকটেৰিয়া বিলাক যোনবিলাক আছে এইবিলাক ব্যাকটেৰিয়া যোনবিলাক আছে এই ব্যাকটেৰিয়াৰ ভিতৰত এই Ti Plasmid কিছুমান থাকে টিউমাৰ ইনডিউসিং প্লাজমিড কিছুমান থাকে এইবিলাক টিউমাৰ ইনডিউসিং প্লাজমিড এইবিলাক ব্যাকটেৰিয়া ভিতৰত থাকে ওকে সো কি হয় যেতিয়া এই গছবিলাকে স্পেশাল কেমিক্যাল কিছুমান ৰিলিজ কৰে ফৰ এক্সাম্পল এষ্ট্ৰিচিৰিনজন এইবিলাক তোমালোকৰ কেমিক্যালৰ নাম তোমালোকে জানিব নালাগে এই কেমিক্যাল বিলাক ৰিলিজ কৰিব এই ব্যাকটেৰিয়াবিলাক এট্ৰেক্ট হ'ব এই প্লান্টটোলে এট্ৰেক্ট হৈ পেলাই কি কৰে এই ব্যাকটেৰিয়াবিলাক ওচৰ চাপে আৰু এহেতে এই ব্যাকটেৰিয়াবিলাকে এই প্লাজমিডবিলাক ট্ৰান্সফাৰ কৰি দিয়ে এই ৰুটলে এই প্লান্টৰ ৰুটলে ট্ৰান্সফাৰ কৰি দিয়ে এই প্লাজমিডবিলাক যেতিয়া এই ৰুটত সোমাই যায় তেতিয়া কি হ'ব এই ৰুটত গৈ পেলাই এহেতে টিউমাৰ সৃষ্টি কৰিব কাৰণ এহেতৰ গাত টিউমাৰ ইনডিউসিং প্লাজমিড বিলাক আছে হয়নে সো এই প্লাজমিড বিলাকে কি কৰিব পাৰে কিছুমান টিউমাৰ জিন্স যোনবিলাক এই প্লাজমিড বিলাকৰ গাত আছে এই জিন্স বিলাক ট্ৰান্সফাৰ কৰি দিয়ে এই প্লান্ট সেলটোলে তেতিয়া প্লান্ট সেলটোলে যেতিয়া ট্ৰান্সফাৰ হৈ যায় তেতিয়া কি হ'ব এই প্লান্ট সেলটো টিউমাৰাছ হৈ যাব টিউমাৰাছ হৈ যোৱাৰ পিছত প্লান্ট সেলে বনোৱা যিমান বিলাক খানা আছে যিমান বিলাক খাদ্য আছে ভিটামিনছ আছে হৰমোনছ আছে এই খাদ্যবিলাক এই ব্যাকটেৰিয়াটোৱে ইউজ কৰিব পাৰিব কনসেপ্টটো বুজি পাইছানে এই ব্যাকটেৰিয়াটোৱে ইউজ কৰি পেলাই নিজৰ মাল্টিপ্লিকেশন কৰিব পাৰিব ধুনিয়াকে লাইফ সাইকেল কমপ্লিট কৰিব পাৰিব কাৰণ এই ব্যাকটেৰিয়াটো তেতিয়া এই প্লান্ট সেলটোত সোমাই যাব পাৰিব এতিয়া এই বস্তুটো আমাৰ সাইন্টিস্ট বিলাকে ক্লোজলি অবজাৰ্ভ কৰিলে পালে যে যদি আমি এই প্লাজমিডটো যোনটো আমাৰ প্লাজমিড এই ব্যাকটেৰিয়াছ বিলাকত পোৱা যায় Agrobacterium tumifaciensত পোৱা যায় এই প্লাজমিডটো আনি পেলাই যোনবিলাক টিউমাৰ জিন্স আছে ফৰ এক্সাম্পল এই টিউমাৰ জিন্স বিলাক উলিয়াই পেলাই টিউমাৰ জিন্স বিলাক ইনডিউসিং জিন্স বিলাক উলিয়াই পেলাই আমি এই টিউমাৰ জিন্সটোত আমাৰ ইম্পৰ্টেন্ট জিনটো লগাই দিও তেতিয়া কি হ'ব এই প্লাজমিডটো যেতিয়া এই প্লান্ট সেললে ট্ৰান্সফাৰ হ'ব তেতিয়া আমি আমাৰ জিনটো প্লাজমিডটো লগতে ট্ৰান্সফাৰ কৰিব পাৰিম নে yes সো হেতু কনসেপ্টে লগাই পেলাই আমাৰ কি কৰিলে সাইন্টিস্ট বিলাক কি কৰিলে যোনবিলাক Ti Plasmid আছিল এই প্লাজমিড বিলাক এই ব্যাকটেৰিয়ামটোৰ পৰা উলিয়ালে ধুনিয়াকে এই টিউমাৰ ইনডিউসিং জিন্স বিলাক অতৰাই পেলাই এই জিন্সটোৰ খলনি আমাৰ ইম্পৰ্টেন্ট জিনটো ফৰ এক্সাম্পল দিস ইজ আৱাৰ ইম্পৰ্টেন্ট জিন এই জিনটো টিউমাৰ ইনডিউসিং জিনৰ জায়গাত লগাই দিলে লগাই পেলাই প্লান্টৰ সেল বিলাক ফৰ এক্সাম্পল দিস ইজ এ প্লান্ট সেল নাও ফৰ এক্সাম্পল দিস ইজ এ প্লান্ট সেল এই প্লান্ট সেলটো ইনফেক্ট কৰিবলৈ দিলে প্লান্ট সেলটো গাত সোমাবলৈ ট্ৰাই কৰিলে তেতিয়া কি হ'ব এতিয়া যেতিয়া এই প্লাজমিডটো সোমাই যাব কি হ'ব এটা টিউমাৰ কৰিব নেকি টিউমাৰ নকৰে প্লান্ট সেলটো গাত বৰঞ্চ আমাৰ যোনটো জিন অফ ইন্টাৰেষ্ট আমাৰ যোনটো ডিজায়াৰ্ড জিনটো আছিল সেই ডিজায়াৰ্ড জিনটো হে প্লান্ট সেলটোলে ট্ৰান্সফাৰ কৰি দিব আৰু প্লান্ট সেলটোলে ট্ৰান্সফাৰ কৰাৰ পিছত
আমাৰ সেই জিনটোৱে যোনকিটা ক্যাৰেক্টাৰ্স দেখুৱাব প্লান্ট সেলটোৰ ভিতৰত সেইকিটা এক্সপ্ৰেছ কৰিব আৰু আমি এটা ৰিকম্বিনেন্ট প্লান্ট সেল পাই যাম আৰু সেই প্লান্ট সেলটো ধুনিয়াকে টিস্যু কালচাৰ কৰি পেলাই গ্ৰো কৰি পেলাই আমি সেই সেলটোৰ পৰা এটা নতুন প্লান্ট পাই যাম জুনডাল প্লান্ট নেকি এটা জেনেটিক্যালি মডিফাইড প্লান্ট হ'ব গম পাইছনে তো হেতুৱে হল কনসেপ্ট তো আমি এই টিআই প্লাজমিডটো মডিফাই কৰি পেলাই আমি আমাৰ ইম্পৰ্টেন্ট জিনবিলাক প্লান্ট সেললে ট্ৰান্সফাৰ কৰিব পাৰো সো টিআই প্লাজমিডক সেই কাৰণে আমি কওঁ natural genetic engineer of plant natural genetic engineer because এইবিলাক বস্তু ন্যাচাৰালি अवेलेबल আছিলে খালি সাইন্টিস্ট বিলাকে এটো ডিসকভাৰ হে কৰিলে ডিসকভাৰ কৰি পেলাই হেতু আমাৰ হিউম্যানৰ বেনিফিটৰ কাৰণে আমি এতিয়া ইউজ কৰো এক্সটেন্সিভলি ইন কেস অফ প্লান্টস নেক্সট ভেক্টৰটোলে আহা যোনটো নেকি আমি এনিমেলৰ কথা পাতি আছো সো এনিমেলৰ ক্ষেত্ৰত সিমিলাৰ প্ৰসেস সিমিলাৰ এপ্ৰোচ আমি ইউজ কৰো বাট এটো কিহৰ ৰিপৰ্ট কৰিব ৰেট্ৰোভাইৰাছৰ ক্ষেত্ৰত ইউজ কৰো সোৱা ৰেট্ৰোভাইৰাছ বিলাক কি ৰেট্ৰোভাইৰাছেছ বিলাক হল RNA ভাইৰাছ ওকে সো দিস আর RNA ভাইরাস তো ভাইরাস বুলি কলে বহুত ডেঞ্জারাস কথা ইয়েস বহুত ভয় লাগে এতিয়া এই RNA ভাইরাস বিলাকৰ আকো ইম্পৰ্টেন্স টু কি এই RNA ভাইরাস বিলাকে সেলৰ ভিতৰত ৰেপ্লিকেট কৰিব পাৰে ফৰ এক্সাম্পল এটো এটা সেল এই সেলত কি হয় এই আমি যদি RNA ভাইরাস বিলাক যোনবিলাক আছে সেইবিলাক যদি হুমুৱাই দিও RNA ভাইরাস বিলাকে সেলটো ইনফেক্ট কৰিব এই RNA পৰা DNA বনাব থ্ৰু ৰিভাৰ্স ট্ৰান্সক্ৰিপ্টেজ এটা তোমালকে জেনেটিক্সত পঢ়িছা হলে মলিকুলাৰ বায়োলজিত পঢ়িছা ৰিভাৰ্স ট্ৰান্সক্ৰিপ্টেজ কৰি পেলাই এই যোনটো RNA আছিল এই RNA পৰা DNA বনাব আৰু এই DNA পৰা প্ৰটিনছ বনাই পেলাই আমাৰ RNA ৰেট্ৰোভাইৰাছ বিলাকে নিজৰ ভাইৰাছ বিলাক ক্ৰিয়েট কৰি পেলাই সেলটো একচুয়ালি মাৰি পেলাই হয়নে মাৰি পেলাই বেমাৰ কৰে আমাৰ বেলেগ বেলেগ বেমাৰ কৰিব পাৰে মানুহ মাৰিব পাৰে বাট এতিয়া এই বস্তুটোৱে সাইন্টিস্ট বিলাকে হিউম্যানৰ ভালৰ কাৰণে প্ৰফিটৰ কাৰণে এক্সপ্লইট কৰিছে এতিয়া এই প্ৰপাৰ্টিটো এক্সপ্লইট কৰা হৈছে ভাইৰাছকো আমি এৰা নাই সোৱা ইমান ডেডলি এটা বস্তু আমি তাকো এক্সপ্লইট কৰিছো আমাৰ প্ৰফিটৰ কাৰণে জেনেটিক ইঞ্জিনিয়াৰিং কৰিবৰ কাৰণে ৰিকম্বিনেন্ট DNA টেকনলজি ইউজ কৰিবৰ কাৰণে সো কি কৰিছো আমি ফৰ এক্সাম্পল এডাল RNA ভাইৰাছ ৰেট্ৰোভাইৰাছ সো RNA ভাইৰাছৰ এডাল হল RNA ফৰ এক্সাম্পল দিস ইজ দা RNA কিন্তু এই গুটে RNA ৰ পৰা কিছুমান অংশহে deadly portion কিছুমান অংশ হে মানে মেইন আমাৰ বেমাৰটো কৰিব পাৰে মেইন হেৰিটো কৰিব পাৰে তো ফৰ এক্সাম্পল এই পোৰশনটো হে মেইন যোনখিনি আসলে ডেঞ্জাৰাস পোৰশন এই গুটে RNA ভাইৰাছটোৰ এই RNA ৰ এই পোৰশনটো হে মোস্ট ডেডলি তো কি কৰিম আমি এই পোৰশনটো কাটি পেলাই উলিয়াই দিম এই পোৰশনটো কাটি পেলাই উলিয়াই দিম আৰু এই পোৰশনটোৰ জায়গাত আমাৰ যোনটো জিন আছে ফৰ এক্সাম্পল আমাৰ এটো হল ইম্পৰ্টেন্ট জিনটো এই জিনটো এই পোৰশনটো লগাই দিম সো এতিয়া নতুন যোনটো কম্বিনেশন আছে হেতু এটা RNA ভাইৰাছে হয় ইয়েস বাট নাও এতিয়া এই ডেডলি পোৰশনটো নাই আমাৰ ইম্পৰ্টেন্ট পোৰশনটো আছে এটো সো এটো কি কৰিলো আমি ভাইৰাছটো disarmed কৰিলো disarmed এটো হয় disarmed এটো আইডিয়াটো হল disarmed আগতেও আমি disarm কৰিছো ফৰ এক্সাম্পল এটা প্লাজমিড আছে সেই প্লাজমিডটোত টিউমাৰ বনোৱা জিনটো আছে হেতু ডেঞ্জাৰাস বাট আমি সেই টিউমাৰ বনোৱা জিনটোৱে কাটি পেলাইলো মানে কি কৰিলো সেই প্লাজমিডটো আমি ডিসাম কৰিলো এই ভাইৰাছটো আমি কি কৰিছো ডিসাম কৰি আছো মানে ডিসাম মানে কি যদি বন্ধুক লৈ থাকে বন্ধুকটো আতৰাই দিলা মেইন ডেডলি পোৰশন দাটো তো তুমি ডিসাম হৈ গলা নে ডিসাম কৰি দিয়া হয় এটো ডিসাম কৰা বুলি কয় যেতিয়া আমি ডেডলি পোৰশন কিটা কাটি পেলাই দিও আৰু এই ডেডলি পোৰশনৰ জায়গাত আমি কি লগাই দিছো আমাৰ যোনটো ডিজায়াৰ্ড জিন আমাৰ যোনটো ডিজায়াৰ্ড পিস অফ DNA হেতু লগাই দিছো এতিয়া কি হ'ব এই পোৰশনটো যদি আমি কিবা প্ৰকাৰে এনিমেল সেলত হুমুৱাই দিও এতিয়া ৰেট্ৰোভাইৰাছটো মেইনলি ইউজ কৰা হয় কোড এনিমেল সেলৰ কাৰণে সো এই এনিমেল সেলটোত আমি এতিয়া এই ডিজায়াৰ এটো RNA টু ৰেট্ৰোভাইৰাছটো হুমুৱাই দিছো কিন্তু এই ৰেট্ৰোভাইৰাছটো এটা disarmed RNA ভাইৰাছ ৰেট্ৰোভাইৰাছ হয়নে সো এই DNA টো যেতিয়া হুমুৱাই দিম আমি উইথ আৱাৰ ডিজায়াৰ্ড পিস অফ DNA এটা কি হ'ব এই RNA টোৱে ৰিভাৰ্স ট্ৰান্সক্ৰিপ্টেজ কৰি এই RNA টোৱে কি কৰিব ৰিভাৰ্স ট্ৰান্সক্ৰিপ্টেজ কৰিব ৰিভাৰ্স ট্ৰান্সক্ৰিপচন কৰিব ৰিভাৰ্স ট্ৰান্সক্ৰিপচন কৰি পেলাই এটোৰ পৰা DNA বনাব ইয়েস DNA বনাব আৰু এই DNA ৰ পৰা প্ৰটিন বনাব পৰা যাব আৰু এই প্ৰটিনটো কিহৰ প্ৰটিন বনিব এই আমাৰ ডিজায়াৰ্ড পিস অফ DNA টোৱে ইম্পৰ্টেন্ট প্ৰটিন কিছুমান বনোৱা ষ্টাৰ্ট কৰিব আমাৰ
এনিমেল সেলৰ ভিতৰত সো এনেকে আমি ভেক্টৰস কিছুমান ইউজ কৰো এক্সক্লুসিভলি ইন কেস অফ প্লান্ট এনিমেল সো সিম্পলি যদি কোৱেশ্চনতে প্লান্টত আমি ইউজ কৰা ভেক্টৰটোৰ নাম কি Ti Plasmid কৰ পৰা পালো from the bacterium Agrobacterium tumifaciens এটো ইম্পৰ্টেন্ট প্ৰশ্ন তোমালোকে লিখি লবা tumifaciens ওকে তাৰপিছত এনিমেলছত এক্সক্লুসিভলি ইউজ কৰা ভেক্টৰটোৰ নাম কি অফ কোৰ্স retrovirus আৰু এই retrovirus হক বা Ti Plasmid হক আমি কেনেকে ইউজ কৰো the concept how we are going to use it by disarming the vector or the plasmid okay so this was all about the vectors used in case of plants and animals so vectors kotha ami imanate erilu vector to whole important tool number 2 first tool to ki asle restriction enzyme details discuss korilu second tool to ki asle vectors cloning vector hoba expression vector hoba but mainly tumalokor syllabus karone ami cloning vectors kotha pohi asilu hoine so etu hol second tool third tool to hol eta competent host juntu niki ami next class ot discuss korim thank you so much for watching my video jodi video to bhal lagile like the video subscribe to my channel jodi prothom aisa aru logor homonia bilagor logoto share koriba aru jodi video bilak tumalokor confusion hoise buji pabole olop tan hoise let me know in the comment মই আৰু কি ইমপ্ৰুভ কৰিব পাৰো আৰু কিমান সহজ ভাবে তোমালোকক বুজাব লাগিব আৰু যদি বুজি পাইছা মোক কমেন্ট দি জনাবা যাতে তোমালোকক মই মনৰ কথাবিলাক বুজি পাওঁ হয়নে মিট ইন দ্য নেক্সট ক্লাছ বাই বাই